19 পঢ়ি আছে বছৰত 3,500 যদি কিবা কাৰণত মেট্ৰিক পাছ কৰি যদি কলেজত পঢ়ি আছে তেতিয়াহ'লে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰৰ 7,000 ছেকেণ্ড ইয়াৰৰ 7,000 টোটেল 14,000 হ'ব যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰি ডিগ্ৰী যদি পঢ়ি আছে আজিকালি ছেমিষ্টাৰ নহয় 3 বাৰ টকাটো পাব ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কিমানকৈ পাব 10,000 10,000 কৰিলে আপোনাৰ 3টা ছেমিষ্টাৰত কিমান হ'ব 30,000 একেলগে 30,000 নহয় কিন্তু 10 10 10 10 পাব আৰু যদি আপোনাৰ ডিগ্ৰী পাছ কৰাৰ পিছত এম এ যদি পঢ়ি আছে তেতিয়াহ'লে তাত 2 বছৰ এম এত এম এত আপোনাৰ 1 বছৰত 20,000 2 বছৰত 40,000 টকা পাব তাৰপিছত বিয়া দিব লাগিল বিয়াটো দিবই লাগিব যদি ল'ৰা হয় বিয়াটো পাতিয়ে দিব লাগিব মুঠতে বিয়াটো হ'বই ল'ৰা হওক ছোৱালী হওক আপোনাৰ দুটা সন্তানৰ বিয়াৰ খৰচটো দিব বিয়াৰ খৰচ কিমান দিব 25,000 কিন্তু কোৰ্ট মেৰেজ কম্পালচৰি কোৰ্ট মেৰেজ যদি নহয় আপুনি যিমান ধৰ্মীয় নীতিত বিয়া নাপাতক কিয় 1 পইচা নাপাব ধৰ্মীয় নীতি নিয়মত বিয়া আপুনি পাতক কিন্তু কোৰ্ট মেৰেজ কম্পালচৰি কোৰ্ট মেৰেজ কৰা চাৰ্টিফিকেটখন গাঁঠি দিলেহে আপোনাক সেই পইচাটো দিব সেইখিনি হ'ল আপোনাৰ সুবিধা লগতে ব্যক্তিগতভাৱে আৰু কি সুবিধা আছে প্ৰতি বছৰে আমি স্বাস্থ্য পৰীক্ষা কৰাৰ কাৰণে 5,000 টকা দিওঁ যিটো টকা ঘূৰাই দিব নালাগে যিটো টকা ঘূৰাই দিব নালাগে যদি আপোনাৰ কেঞ্চাৰ হয় আমি 1,50,000 টকা দিওঁ যদি টিবি হয় কিডনীৰ প্ৰব্লেম হয় 1,50,000 টকা দিওঁ কাৰণ হওক ভগৱানে কাৰো নকৰক এইবিলাক বেমাৰ তথাপি তাৰ মাজতে হৈ থাকে নহয় ভগৱানক যিমানে প্ৰাৰ্থনা নকৰক বেমাৰটো হ'বই তাৰ মাজতে গতিকে আমি চালি যদি চাই এই আপোনাৰ ধৰক কেঞ্চাৰ টিবি কিডনি প্ৰব্লেম এইবিলাক যদি আমাৰ কোনো শ্ৰমিকৰ যদি হয় আমি 1,50,000 টকা দিওঁ ইয়াৰ পিছত ধৰি লওক আপোনাৰ একো বেমাৰেই নহ'ল একো বেমাৰ নহ'ল বুলি ধৰি লৈছোঁ 60 বছৰ হৈ গ'ল আপোনাৰ আপোনাৰ সন্তানে আপোনাক পোহপাল নিদিয়া হ'ল আপুনিতো চলিব লাগিব তেতিয়া আপুনিতো কাম কৰিব নোৱাৰে তেতিয়া আপোনাৰ নামত 3,000 টকা মাহেকীয়া এটা পেঞ্চন পাব আজিৰ তাৰিখত 3,000 দি আছোঁ আমি আৰু আপোনালোক 60 বছৰ হোৱাৰ লগত আৰু দিন আছে নহয় তেতিয়ালৈকে এই সংখ্যাটো আৰু বাঢ়ি বাঢ়িহে গৈ থাকিব আৰু আজি যদি নামটো পঞ্জীয়ন কৰে আপুনি 60 বছৰ হোৱালৈকে 10 বছৰো যদি হয় ধৰি লওক আজি আপোনাৰ বয়স 50 বছৰ 10 বছৰ পিছত আপোনাৰ 60 বছৰ হ'ব এই 10 বছৰ পঞ্জীয়ন আগতে হৈ গ'ল নহয় সেইকাৰণে আপুনি প্ৰতি বছৰত 100 টকাকৈ 10 বছৰত 1,000 টকা এক্সট্ৰা বাকী আকৌ যিমানখিনি আমি বৰ্ডে সিদ্ধান্ত লৈ আমি পেঞ্চন দিম সিমানখিনি তাত যোগ হ'ব এইটো হ'ল সুবিধা ইয়াৰ মাজত আপোনালোকৰ কৰণীয় কাম আৰু এটা আছে নামটো লেবাৰৰ পিছত পঞ্জীয়ন হোৱাৰ পিছত ইমান দীঘল এটা পাছবুক দিব একাউণ্ট আপোনালোকে খুলিব নালাগে আপোনালোকৰ আশে পাশে থকা কেনে সেইটো ষ্টেট বেংক হ'ব লাগিব খেতিত ষ্টেট বেংক আছে আছে নে খানাপুৰত আছে যাৰ য'ত সুবিধা হয় ফৰ্মখনত লিখি দিব লাগিব যে মোৰ SBI খানাপুৰ ওচৰ হয় বা খেতিৰ ওচৰ হয় বৰ্ডৰ পৰাই যিটো পাছবুক দীঘলে পাছবুক দিব 300 টকা আপুনি মাহত 20 টকাকৈ সেই বেংকত গৈ জমা দিব লাগিব আপুনি যদি ভাবে যে প্ৰত্যেক মাহত 20 টকা দিব যাওঁতে আমাৰ 40 টকা গাড়ী ভাড়াই যায় গতিকে আমি নাযাওঁ আপুনি একেলগে দিব পাৰে 1 বছৰৰ পইচা মাহত 20 টকাকৈ 12 মাহত 12 দুগুণ 24 কিমান হ'ল 240 টকা আপুনি একেদিনে দিব পাৰে আৰু এদিনেই এদিনতে দি দিলে আপোনাৰ 1 বছৰৰ কাৰণে লেখাটো আমি সেই কামটো এটা কাৰণত কৰিছোঁ আমাৰ মানুহৰ হাতত পইচা জমা নাথাকে আৰু এই বেংকত যিটো পইচা আপুনি জমা থ'ব সেই পইচা চৰকাৰেও নাপায় সেই পইচা আমি আমাৰ যিখন বোৰ্ড আমি বোৰ্ডেও নাপাওঁ আমি ইউনিয়নো নাপাওঁ সেই পইচা যেতিয়া বেছি হ'ব তেতিয়া আপুনি নিজে উলিয়াই ল'ব পাৰিব তাত কোনো বাধা সেইখিনি নাই কিন্তু কাগজ আপোনাৰ লগত থাকিব লাগিব 300 টকীয়া কাগজখনৰ পাছবুকটোৰ প্ৰথম খলপ থাকিব বেংকত দ্বিতীয় খলপ জমা দিব লাগিব লেবাৰ অফিচত আৰু 3 নম্বৰ খলপটো আপোনাৰ হাতত থাকিব বেংকত হেৰালিও লেবাৰ অফিচত হেৰালিও আপুনি পাব লগা সা সুবিধাবিলাক যেতিয়া আপুনি দৰখাস্ত কৰিব তেতিয়া আপোনাৰ হাতত থকা কপিটো গাঁঠি দিব লাগিব